দশমান শ্ৰেণীৰ অষ্টম অধ্যায়ৰ এটা নতুন পাঠ লৈ আহিছো ইয়াৰ আগত মোৰ মঙলবাৰে যোৱা মঙলবাৰে ক্লাছটো আছিল হঠাৎ মানে কভিড নাইণ্টিনৰ আমাৰ স্কুলখন কভিড নাইণ্টিনৰ কেয়াৰ চেণ্টাৰ পঢ়াৰ কাৰণে ডি চি অফিচত মিটিং থকাৰ কাৰণে মই ইয়াৰ আগৰ ক্লাছটো কৰিব নোৱাৰিলো তোমালোকে বেলেগ এজন ছাৰে ক্লাছটো কৰিছিল মই আজি সেইখিনি কথা আৰু এবাৰ পুনৰ আলোচনা কৰিম আৰু তোমালোকক আৰম্ভণিতে মই ধন্যবাদ দিছোঁ যে তোমালোকে ইমান হোৱাটছআপত সঁহাৰি জনাইছা আৰু ফোন কৰিছা লগতে মই যিখিনি হোমৱৰ্ক কৰিব দিছিলোঁ তোমালোক বা বহুত ল'ৰা ছোৱালীয়ে মোক সেইখিনি দিছা হোৱাটছআপত মই যি দুই চাৰিটা ভুল আছিল তোমালোকক সেইখিনি কাৰেকশ্যন কৰি দিছোঁ অশেষ ধন্যবাদ থাকিল তোমালোকলৈ আৰু ভৱিষ্যতেও তোমালোকে এনেকুৱা সঁহাৰি জনাব বুলি মই আশা ৰাখিছো আজি ছাৰে শিকাই যোৱা কথাখিনিয়ে অকণমান পুনৰ আলোচনা কৰিম আহ তোমালোকে নিশ্চয় দিনে বুজি পাইছাই তথাপি আজি মই অকণমান পুনৰ আলোচনা কৰিম অলপ বিস্তৃত ভাৱে হা তোমালোকৰ আগৰ চেপ্তাৰটোৰ কুৱেশ্যন খিনি কমপ্লিট কৰিছা যিখিনি কৰা নাছিলো তোমালোকে আটাই বেছিভাগ ল'ৰা ছোৱালীয়ে বহুত ল'ৰা ছোৱালীয়ে তোমালোকে কৰি দিছা আৰু মই মোৰ হেৰি তোমালোকৰ সেইখিনি শুদ্ধ কৰি মই গোটেইখিনি তোমালোকক আপডেট দিছোঁ ধন্যবাদ আকৌ এবাৰ তোমালোকক ৰাখিলোঁ ভালদৰে পঢ়া এতিয়া আজি মই এই যে থাৰ্টি ডিগ্ৰী ফৰ্টি ফাইভ ডিগ্ৰী ছিক্সটি ডিগ্ৰী এইবিলাকৰ এই কোনবিলাকৰ চাইনৰ কচৰ টেনৰ বা কচেক কথা অনুপাতৰ সংখ্যা এটা আছে সেইখিনি মই আজি কৰি দিম চাৰে সিদিনা নিশ্চয় কৈছিল তথাপি মই অকণমান বিস্তৃতভাৱে তোমালোকৰ কথাখিনি বুজাই দিম প্ৰথম আমি থাৰ্টি ডিগ্ৰীৰ কাৰণে কৰিম থাৰ্টি ডিগ্ৰী থাৰ্টি ডিগ্ৰীৰ কাৰণে কৰিম হ'ব থী ডিগ্ৰী কাৰণে কৰিলে ত্ৰিভুজ আঁকিম এটা আমি সমবাহু ত্ৰিভুজ কৈ দিম কিয় সমবাহু ত্ৰিভুজ আঁকিছো আঁকি খা তোমালোকেও ড্ৰ কৰা এটা সমবাহু ত্ৰিভুজ মোৰ হাতেৰে ৰাখিছো সমবাহু ত্ৰিভুজ চোৱা এইডাল বাহু এইডাল বাহু যিটো বাহু যিটো ত্ৰিভুজৰ তিনিওটা বাহু সমান তোমালোকে জানাই তথাপি কৈ দিছো তিনিটা বাহু সমান তাক সমবাহু ত্ৰিভুজ বোলে আৰু সমবাহু ত্ৰিভুজ হোৱাৰ লগে লগে তিনিটা কোণৰ মান কিমানকেটি বাহু সমান এতিয়া আমি এইটোৰ নাম দিলো ধৰা এ বি চি ঠিক আছে এতিয়া এই সমবাহু ত্ৰিভুজটোৰ মই এডাল লম্ব সম খণ্ড আঁকিল এটা কোনৰ এই কোনটোৰ এটা লম্ব সম তোমালোকে ভালকে আঁকিবা চিত্ৰটো ভাল ভাল হোৱা নাই আঁকিবা তোমালোকে এটা কি কৰিছো মই এটা কোনৰ পৰা লম্বিখণ্ড এই কোনটোৰ পৰা আমি বিচি বাহুৰ ওপৰত এডাল কোনটোৰ লম্ব সম অৰ্থাৎ এডাল লম্ব হৈছে আৰু কোনটো সমানে দুৰ্ভাগ হৈছে এতিয়া এই এ কোনটো কিমান আছিল ষাঠি ডিগ্ৰী আছিল ষাঠি ডিগ্ৰীৰ কোনটো যেতিয়া সমবাহিভুত এইটো কিমান হ'ল যিহেতু আমি এতিয়া লম্বত আনিলো লম্ব সময়ত কিমান বেছিৰ ওপৰত লম্বত আনিলো নে নাই গতিকে এইটো কি হ'ল নব্বৈ ডিগ্ৰী হ'ল অৰ্থাৎ এই যে এ বি ডি ত্ৰিভুজটো পালো আমি ইয়াত বি এ ডি সেইটো থাৰ্টি ডিগ্ৰী পালো হয়নে এ ডি বি এইটো পালো নাইণ্টি ডিগ্ৰী কাৰণ সেইটা লম্ব সময় দিছো আৰু এ বি ডি অৰ্থাৎ এইটো কোনটো ত্ৰিভুজৰ তিনিটা কোন সমান আছিল এইটো ত্ৰিভুজৰ সময় বহুত হোৱা কাৰণে গতিকে এইটো ষাঠি ডিগ্ৰী হয়নে এতিয়া আমি ত্ৰিকনমিটো অনুপাত খিনি উলিয়াম থাৰ্টি ডিগ্ৰী হয় না থার্টি ডিগ্রি হলে এই এ কোন নাম তো কি হব থার্টি ডিগ্রি কোন নাম কি হব বি বি এ ডি ইজ ইকল টু থার্টি ডিগ্রি তোমালোকে আরম্ভিতে লিখিবা যে এ বি সি এটা সমবাহু ত্রিভুজ এতে ইয়ার কোন এ সমান কোন সমান কোন সি লিখিব পাৰিবানে না লিখা যে এ বি সি এটা সমবাহু ত্রিভুজ ইয়ার কোন ইজ ইকুৱেল টু কোন ইজ ইকুৱেল টু কোন সি এগে কোন এ ইকুৱেল টু কোন বি ইকুয়াল টু কোন সি ইকুৱেল টু ষাট ডিগ্রি হল তাৰপিছত লিখা এ কোনটোৰ বিচি বাহুৰ ওপৰত এ ডি কোনটোৰ সম্ব সম খণ্ড টনা হল এডিডাল বিচিৰ ওপৰত লম্ব আৰু এই কোনটো সমানে দুবাগ কৰিছে লম্ব সম খণ্ড হ'ব এতিয়া তোমালোকে লিখা যে কোন আমাক এই বস্তু লাগিব নহয় এইটো লিখিলো মই কোন ডি এ ডি ইজ ইকুৱেল টু কিমান ডিগ্ৰী থাৰ্টি ডিগ্ৰী এতিয়া আমি যিহেতু thirty degree কৰিম, এতিয়া thirty degree এই ত্ৰিভুজটোৰ পৰা thirty degree অনুপাতটো, বাহুৰ অনুপাতটো কিমান উলিয়াম। এতিয়া বাহুৰ অনুপাত উলিয়াব লাগিলে আমি আগৰ অংকবিলাক যেনেকে কৰি আহিছিলো, তাত দেখি তাত কি কৰা আছিল যে উম যে মান লাগে, এতিয়া আমাকটো বাহু মান দিয়া নাই। হল, আমি ধৰি লম এই যে বিডি BD খিনি ধৰা গম পাইছা বিধি সমান যদি এক্স হয় তেতিয়াহ'লে বিচি সমান কিমান হ'ব ক'ব পাৰিবানে বিচি সমান এতিয়া লম্ব লগতে সমদ্বিখণ্ড হয় নে নহয় গতিকে এইটো মধ্যবিত্তিটো গতিকে বি ডি যুগেলটো যদি এক্স হয় তেতিয়াহ'লে বি চি ইকুৱেলটো কি হ'ব টু এক্স আৰু বি চিডাল যদি টু এক্স হয় এ বি ডালো টু এক্স হ'ব এ চিডালো টু এক্স হ'ব হয়নে নহয় কিয় হ'ব কাৰণ আমি এইটো সমবাহতিব আঁকিছিলোঁ মন আছে ন গতিকে কি হ'ব এ বি ইকুৱেল টু টু এক্স হল এইডাল হল টু এক্স এইডাল হল এক্স হল এই এইডাল জানার পিছত আমি ইয়াত মানে পাইথাইগুৰাছৰ সূত্র ইউজ কৰি ইয়ার পৰা কি কৰিব পাৰিম আমি এডিৰ বাহুডাল উলিয়াই লম আগৰ নিচিনাকে আমি যে আগতে অংকবিলাক কৰি আহিছিলোঁ এতিয়া লিখা এ ডি বি সমকণী ত্ৰিভু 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 ব্যৱহাৰ কৰিলে কি হব অ তোমালোকক মনত আছে নিশ্চয় এইখিনি আৰু মনত কথা নাই নব্বৈ ডিগ্ৰী হোৱাৰ লগে লগে এইডাল কি হল কৰ্ণ হল গতিকে কৰ্ণ স্কুৱাৰ বাকী দুটা যুগ ফলৰ সমান গতিকে এ বি স্কুৱাৰ ইকুৱেল কি হ'ব এ ডি স্কুৱাৰ প্লাছ বিডি মই একে লাইনতে এইটো কি লাগে এতিয়া এ বি ৰ মান কিমান টু এক্স এ ডিৰ মানটো নাজানো আমাক এ ডিৰ মানটোৱে লাগে আৰু বি ডি মানে কিমান এক্স হয়নে তোমালোকে এইটো তলত এইটো লিখিবা মই অকণমান চাইডে লিখিছো এতিয়া এডি স্কুৱাৰ ইকুৱেলটো কি হ'ব এইবিলাক জনা হৈছে মই সোনকালে কৰিম এডি স্কুৱাৰ ইকুৱেল টু টু স্কুৱাৰ কৰিলে ফ'ৰ এক্স স্কুৱাৰ মাইনাছ এক্স স্কুৱাৰ হয় নে নহয় এতিয়া কি হ'ব ইকুৱেল টু থ্ৰী এক্স স্কুৱাৰ ডিয়ার ফোর তোমালে তলিখবা দি এডি যে বর্গমূল হল রুট থ্রি বৰ্গমূল হল এক্স গিক্ডাল টানি নিদি এইডাল আৰু টানি দিলে আর বৰ্গমূলৰ ভিতৰত সোমাই যাব হয় না এক্স টু টু আছিল কাৰণে এক্স টু থাকিল গতিকে আমি তিনিওডাল বাহুৰ মান মান পাল এব হল টুয়াইস বিডিডাল হ'ল এক্স আৰু এ ডিডাল এইমাত্ৰ উলিয়ালো ৰুট থ্ৰী এক্স তিনিডাল বাহু মান পালো এতিয়া আমি এই ত্ৰিভুজটোৰ পৰা যিহেতু আমাৰ ত্ৰিকোণমতিৰ অনুপাতৰ কথা আহিল গতিকে আমাৰ ইয়াত বা এই ত্ৰিভুজটোৰ পৰা কোনডাল লম্ব কোনডাল ভূমি কোনডাল কৰ্ণ সেইটো উলিয়াব লাগে হয় নে নহয় আগতে কৰাৰ নিচিনাকে মনত আছে নাইণ্টি ডিগ্ৰী সন্মুখৰ এইডাল কি হ'ল কৰ্ণ হাইন এই আমি চাব লাগিল কোনটো সপেক্ষে কৰি আছো হয় নহয় এতিয়া থাৰ্টি ডিগ্ৰী হল বি এতিয়া বি এ ডি থাৰ্টি ডিগ্ৰী কোন এইডালটো অতি বুজ এইডালটো আৰু চেঞ্জ কৰাৰ উপায় নাই হয় ন গতিকে এইডাল এইটো থাকিল আৰু এই কি হল এতিয়া? ভূমি হৈ গল, হয় নে? গতিকে এই মানে base হ আৰু এইডাল কি হল? perpendicular হল এতিয়া এতিয়া আমি কৰিম sin এইখিনিটো মনত আছে? এতিয়া পি মান কিমান হ'ল ইয়াৰ পৰাই চাই লিখা এক্স হ'ল এইচৰ মান কিমান হ'ল টু এক্স কটা কাটি গ'ল এক্স এক্স কাটা কাটি গল থাৰ্টি মানে কিমান দিগদাৰী হোৱা নাই চাইন থাৰ্টি থাৰ্টি হোৱাৰ লগে লগে ভূমিডাল চেঞ্জ হ'ল

উল্টে দিয়া কি হবু কষ টু উল্টাই দিলে কি হব টু গল তলত রুট অভার থ্রি হয় না চেক মানে কি উল্টা সাইনের উল্টা মন আছে নিশ্চয় কি হব এতিয়া লভ টু হর করে দিয়ে হর টু লভ টু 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 তলত বাই ওয়ান মিনস টু চোৱা

তুমি অকল কট লিখিলা তেতিয়া তুমি এনেক তেতিয়া তুমি ডাইরেক্ট এই নপাবাতো গতি ডাইক্ট লিখিবা ক থার্টি কি হব বি বাই পি বিৰ ভ্যালু হল রুট থ্রি এক্স পির ভ্যালু হল এক্স কেনসেল গল কিমান থাকিল রুট থ্রি বাই ওয়ান

বিচিটোতো আইচক হোৱাৰ লগে লগে এবিটোতো আইচেকিচৰ কাৰণেতো আমি সম বাহু ত্ৰিপুজা কিছিলো আৰু পাইথাগ সূত্ৰে ব্যৱহাৰ কৰি আমি এ ডি বাহুডাল উলিয়ালোঁ আৰু এ ডি বাহুডাল ভেলু হ'ল মান হ'ল ৰুট থ্ৰী এক্স এতিয়া তিনিডাল বাহু মান পোৱাৰ পিছত আমি গোটেইকেইটা অনুপাত উলিয়ালো অনুপাতটো এটা এটাই কথা যে তোমালোকক আগৰ পোৱাৰ নিচিনাকৈ যিহেতু মই এই থাৰ্টি ডিগ্ৰী লৈছোঁ গতিকে সেই থাৰ্টি ডিগ্ৰী কোনটোত এডাল ঘূৰি থাকিব লাগিব দিয়াৰ মাছ দিয়ে বেচ গতিকে এ চি এবিডালটো

লম্ব সম নামটো মই একে ৰাখিছো এইবাৰ যিহেতু এইটো সমবাহু ত্ৰিভোজ কলোৱে মই আগৰ নিচিনাকৈ এইটো ছিক্সটি ডিগ্ৰী এইটো নাইনটি ডিগ্ৰী আৰু এইটো থাৰ্টি ডিগ্ৰী এইবাৰ আমাক লাগিব কথাখিনি একে লিখিবা এ বি চি এটা সমবাহু ত্ৰিভুজ ইয়াৰ এ বি ইকুৱেল টু বি চি ইকুৱেল টু এ চি

এডির ভ্যালু সমবাহু ত্রিভুজ ইয়ার এ বি সমান বি সি সমান এ সি আর কোন এ সমান কোন বি সমান কোন সি ইকুয়াল টু সিক্সটি ডিগ্রি হয় না এতিয়া আগৰ নিচিনাকে লিখা ধৰা হ'ল বি ডি ইজুকেল টু এক্স এতেকে কি হ'ব আগ একে একদম আৰু বাকীখিনি কথা চাব লগা নাই এতেকে বি চি ইজুকুৱেল টু টু এক্স ইজ ইকুৱেল টু এ বি হয়নে এ বি ইউকুৱেল ঠিক আছেতো এতিয়া তোমালোকে লিখা সমকণী ত্ৰিভুজ লিখিছানে সমকণী ত্ৰিভুজ এ ডি বিৰ পৰা পাঠাগুড়া সূত্ৰ ব্যৱহাৰ কৰা এ বি স্কুৱাৰ ইকুৱেল টু

কিন্তু এ বিডালটো আমি ভূমি কৰিব নোৱাৰো কাৰণ এ বিডাল নব্বৈ ডিগ্ৰীডাল সেইডাল আৰু এইডাল কি হব হয় নাই আৰু তেতিয়া লম্ব কোনডাল হল এইডাল হয়নে এতিয়া মানে পি মানে কিমান পালো পি মান পিন আমি ৰুট থ্ৰী এক্স এইটো হ'ব ৰুট থ্ৰী এক্স আগৰ নিচিনাকৈ থাকিল কেৱল ভূমিডাল আৰু লম্বাল মান দুটা চেঞ্জৰ বাকীখিনি কথা একে এতিয়া আগৰ নিচিনাকে এতিয়া আমি মান কিমান ৰুট থ্ৰী বাই এক্স এইচৰ মান কিমান টুৱাইচ এক্স

থাকিল কি এতিয়া টেন পাৰিবা মোতকৈ আগতে লিখিলা নাকি তোমাকে পি বাই বি ৰ মান কিমান রুট এক্স বি কি গতকাল টেন x গেল এক্স এক্স বাই আমি কি লিখিম আগৰ নিচিনাকৈ তিনিটা পালো চাইন পালো কচ পালো টেন পালো মই আগত কোৱাৰ নিচিনাকৈ মই লিখি দিমনে তোমালোকে লিখিবা মই লিখি দিম নে লিখিবা তোমালোকে লিখিলাই বি বহুতে কিজানি মোতকৈ আগতে মনে মনে কিমান হ'ব এতিয়া

গৈছো যে এই থাৰ্টিৰ কাৰণেও একে কথাটো হ'ল কি ভূমি আৰু লম্বডাল ইয়াত কোনটোৰ সাপেক্ষে এই দুডাল চেঞ্জ হৈ গৈছো বাকীখিনি কথা একে আছে হ'ব চেক কৰি ল'বা এবাৰ মিলিছেনে নাই কিতাপৰ লগত উম

ফৰ্টি ফাইভ ডিগ্ৰী ফৰ্টি ফাইভ ডিগ্ৰী কাৰণে কি কৰিব লাগে ইয়াত এটা ফৰ্টি ফাইভ ডিগ্ৰী কোন পাব লগাৰ কাৰণে কি কৰিব লাগে সমব কি সমু সমকো সমদ্বি বাহু তুমি ৰাখিব লাগে সমকোটো লাগিবই আমাক হয়নে চোৱা এইডাল বাহু এইডাল বাহু সমান হল এইডাল যিহেতু সমকোণী ত্ৰিভুজ গতিকে এইটো নব্বৈ ডিগ্ৰী হয় নে নহয় এই দুডাল বাহু আমি সমান কৰিলো এ বি চি চোমালোকে আগতে পাইছা যে দুডাল বাহু সমান হোৱাৰ লগে লগে কি হয় সমদ্বি বাহু ত্ৰিভুজৰ ভূমি সংলগ্ন কোন দুটা সমান অৰ্থাৎ সম সমদ্বী বাহু ত্ৰিভুজটো যি দুডাল সমান বাহুৰ লগত যি দুটা কোণ থাকে সেই কোণ দুটা সমান অৰ্থাৎ এইটো কোন আৰু এইটো কোন সমান হ'ল এতিয়া চোৱা ত্ৰিভুজটোত এশ আশী ডিগ্ৰী আছিল ইয়াত নব্বৈ ডিগ্ৰী গুচি গ'ল আকৌ এই দুটা কোন সমানৈ ডিগ্ৰী বাকী থাকিল বাকী থাকিলে ভাগ কৰাৰ লগে লগে গতিকে ত্ৰিভুজ এই দুডাল বহু সমান হোৱাৰ কাৰণে এই দুটা কোণ সমান হ'ল এতিয়া আমাৰ কামটো হ'ল ফৰ্টি ফাইভ ডিগ্ৰী এতিয়া ইয়াত দুইটাই ফৰ্টি ফাইভ ডিগ্ৰী আছে যিটো ইচ্ছা সেইটোৱে ল'ব পাৰা কিন্তু এ টো ললে ভূমিডাল বেলেগ হ'ব চি টো ল'লে এতিয়া আমি উম যিকোনো এটা লওঁ এতিয়া আকৌ এইটো নব্বৈ ডিগ্ৰী হোৱাৰ লগে লগে এইডাল এইডালটো আৰু চেঞ্জ কৰিব নোৱাৰো হয় নে অ আৰু আমি এতিয়া ধৰি ললো চি চি কোন এইখিনি লিখিবা লিখা মই কৈ যাইছো অকণমান এ বি চি এটা সমকনি সমদ্ৰি বাহু ত্ৰিভুজ ঠিক আছে ইয়াৰ এ বি সমান বি চি আৰু কোন বি ইু নাইকে কোন এ সমান কোন চি অৰ্থাৎ এনেকে এতে কোন এ সমান কোন চি বি কিন্তু নব্বই ডিগ্রি লিখিস বোলো লিখিলা ডিগ্রি হল এতিয়া আমি কোন সি সপক্ষেই ধরো বারো আমি এই বাহুকেইডাল এটা সম বাহু দুজালের নাম আমি এ বি ধৰা হ'লতো আগত লিখিব পাৰা পিছত লিখিলেও নাই হ'ল এতিয়া এ বি চি সমি ত্ৰিভুজৰ পৰা পাঠাগ্ৰছৰ পুত্ৰ বিয়োগ কৰি ইউজ কৰি কি হ'ব এ চি স্কুৱাৰ ইকুৱেল টু এ বি স্কুৱাৰ প্লাছ

আৰু এইডাল কি হলাৰ হৈ গল সহজ দে কেৱল এটা কথাই মনত ৰাখিবা যে থাৰ্টি আৰু হলে কি হ'ব সমবাহু ত্ৰিভুজ এটা আঁকিব লাগিব আৰু যিকোনো এটা কোণৰ লম্ব সময়ত ডিফেণ্ড এডাল ড্ৰ কৰিব লাগিব সেই দুটাৰ কাৰণে একে এইটোত অকণমান সাধাৰণ ডিফাৰেঞ্চ এটা আছে কাৰণ আমাক ফৰ্টি ফাইভ ডিগ্ৰী কোন লাগিল যে সেইটোৰ কাৰণে বস্তুটো চেঞ্জ হৈ গ'ল ফৰ্টি ফাইভ লগা কাৰণে আমি কি কৰিলো ইয়াতে সমকোণি সমকোণ লোৱাৰ লগে লগে আহিল সমটালে হ'ব এতিয়া চিক সাপে আমি এইখিনি কথা লিখিবা পি ইউকুৱেল টু এক্স বিজ ইকুৱেল টু এক্স এইচ ইকুৱেল টু ৰুট টু এক্স এতিয়া আৰু যি লাগে আমাৰ কথা নাই আৰু লিখি যোৱা তোমালোকে মানুহবিলাক উলিয়াই যোৱা মোৰ লগত মিলাই চাবা নিজে কৰি চোৱাচোন মোৰ লগত মিলাই চাবা চাইন কছ টেন অলপ সময় দিছো তোমালোকক চাইন কছ টেন কট

এতিয়া নকওঁ আৰু মই তোমালোকৰ আগৰ নিচিনাকৈ টেন চাইন কচ টেন হ'ল চেক কচেক আমি নিজে লিখিম সেইটো ওৱান টু উল্টাই দিলেও ওৱানেই হ'ব হয়নে তাৰপিছত চেকটো কিমান হ'ব এইটো উল্টা দিলে টু বাই ওৱান হ'ল টু ৰুট টু হ'ল টো হ'ল ওৱান বাই ৰুট টু একেই ওৱান বাই ৰুট টু কি হ'ব

ললো গতিকে বিচিডাল ভূমি হ'ল এচিডাল যদি আমি এই কোনটো ললোহেতেন মানবিলাক কিন্তু একে ওলাব কিন্তু ভূমি আৰু লম্বাল চেঞ্জ হৈ যাব তেতিয়া আমি যদি এই কোন এই যি কোনটো ফৰ্টি ফাইভটো ললোহেতেন তেতিয়াহ'লে এই এবিডাল কাৰণ এ এ কোনটো এ বি আৰু এ চিৰে হৈছে এ চিডালটো চেঞ্জ হৈ গৈ থাকিল এ বিডাল গতিকে এ বিটোত এতিয়া কি হলহেঁতেন ভূমি হলহেঁতেন আৰু বি চিডাল পাৰ পি হলহেঁতেন হয় মানুহবিলাক কিন্তু একেই হব চোৱা পিৰ মানুহ এক্স ছেছ আছে বিৰ মানুহ এক্স এছ আছে গতিকে পি টু বি হলহেঁতেন বি টু পি হলহেঁতেন এক্সৰে এক্স এ থাকিব গতিকে এনচাৰবিলাক গোটেই একে একে ওলাই যাব এনে সময় থাকিলে অলপ বুজি পোৱাৰ কাৰণে এই কোন সাপেক্ষে

টেন ফৰ্টি আছে ফৰ্টি ফাইভ আছে এইবিলাক আহি এতিয়া গোটেইখন চাৰ্ট পালো আগৰ দুটা থাৰ্টি পালো হয়নে আৰু থাকিল জিৰো আৰু নাইণ্টি জিৰো খিনি জিৰ' আৰু নাইণ্টিটো জেমেটিকভাৱে বুজাবৰ কাৰণে বেছি ইয়াত হেৰি নাই স্কুপ নাই তোমালোকৰ নালাগে কিন্তু ইয়াত চিত্ৰটোত তোমালোকক কেনেকে নব্বৈ ডিগ্ৰী কোনটো আহি আহি জিৰ' ডিগ্ৰী লৈ লৈছে জিৰ' ডিগ্ৰী আৰু নব্বৈ ডিগ্ৰী কেনেকে কৰিছে তোমালোকে বুজিব লগা কথা এতিয়া ছাৰে তোমালোকক আগৰ দিনা অলপ কৰি দিছিল এইবিলাক ইয়াৰ যিখিনি নিউমাৰিকেল প্ৰব্লেম আছে চেপ্তাৰটোত হেনে এক্সাৰচাইজ পইণ্ট টু সেইখিনি বুজি পাইছা ছাৰকে তথাপি অকণমান সৰু সৰু দুই এটা কথা মই আকৌ মনত পেলাই দিছো আৰু এতিয়া যে ইয়াত তোমাল ধরা কুয়েশন তো অর্গে সাইন থার্টি কিমান কি ভ্যালু কি ভ্যালু বা কিমান সেইখিনিতো অলপ জানিব লাগিল হয়নে জানে কাৰণে অকণমান খান তোমালে ট্যাক অলপ বুদ্ধি কৰি মনত লাগিব বুজি পাইছা বা ইয়াত দুটামান সিস্টেম আছে মনত ৰখা যদি তুমি প্রথম লাইনটো মনত ৰাখিব পাৰা অৰ্থাৎ চাইনৰ জিৰো থাৰ্টি ফৰ্টি ফাইভ চিক্সটি নাইনটিৰ লাইনটো যদি মনত ৰাখিব পাৰা গোটেই টেবুলখন তুমি নিজে নিজে মনত পেলাব পাৰা বা উইদিন আধা মিনিটটো নালাগে গোটেই চাৰ্টখন তুমি পৰীক্ষাৰ সময়ত লিখি উলিয়াব পাৰা তোমাক লাগাখিনি ধৰা তোমাক কটৰ লাগিল তুমি কটল আহি লিখিবা বাকীখিনি লিখিব নালাগে হয়নে কচৰ লাগিলে কচটো লিখিলা গতিকে সেইখিনি কথা নিজে কৰি ল'ব পাৰি এতিয়া দুটা বুদ্ধি আছে দুইটা বুদ্ধি মই মিনিমাম দুটা বুদ্ধিৰ কথা শিকাই দিম তোমালোকে মনত ৰখাৰ বুদ্ধি যদি তোমালোকে প্ৰথম লাইনটো মনত ৰাখিব পাৰা জিৰ' ডিগ্ৰী থাৰ্টি ডিগ্ৰী ফৰ্টি ফাইভ ডিগ্ৰী ছিক্সটি ডিগ্ৰী নাইণ্টি ডিগ্ৰী চাৰ্ট এখন আছে নয় তাই আছে এটা ধরা এই চাইন অল এইটো ঘর আমি ফাইভ এইখিনি কথা আমি মানে উলিয়াম এতিয়া যদি তোমালোকে প্ৰথম লাইন মনত মনত পাৰা যে চাইন হলে জিরো হয় পিছত থাৰ্টি হলে হাফ হয় ওৱান বাই রুট টু হয় তাৰপিছত ৰুট থ্ৰী বাই টু হয় আৰু এইটো ওৱান যদি মনত ৰাখিব পাৰা প্ৰথম লাইনটো তেতিয়াহ'লে বাকীখিনি আৰু উলিয়াবৰ কাৰণে তোমালোকৰ প্ৰব্লেম নাই এটা লাইন জনাৰ লগে লগে বাকী গোটেইবিলাক উলিয়াব পাৰিবা হ'ব ছাইনটো লিখাৰ পিছত কচ লিখিম চাইনৰ পিছত কচ কচ লিখিলে আমি উল্টা ফালৰ পৰা লিখি আহিম অৰ্থাৎ জিৰ' টু নাইণ্টি লৈ যাব ওৱান নাইণ্টি টু জিৰ' লৈ আহিব উল্টা ফালৰ পৰা লিখি আহা এইটো প্ৰথম লাষ্টতো কি আছে ওৱান হয়নে তাৰপিছত ৰুট থ্ৰী বাই টু তাৰপিছত ওৱান বাই ৰুট টু সেইটো হাফ তাৰপিছত জিৰ' হ'লনে উল্টা ফালৈ লিখিছিলে ওৱান নাইনটি টু ওৱান জিৰৈ আহিল অৰ্থাৎ ওৱান ৰুট থ্ৰী বাই টু ওৱান বাই ৰুট টু হয়নে হাফ আৰু জিৰ' হৈ গ'ল চোৱা মিলাই চোৱা কিতাপৰ লগত মিলাই চোৱা জিৰ' ডিগ্ৰীৰ কাৰণে কিমান আছে থাৰ্টি ফৰ্টি ফাইভ ছিক্সটিৰ কাৰণে কিমান আছে সেইখিনি চাই লোৱা হ'ল তাৰপিছত টেন এইটো এটা প্ৰচেছ টেনটো লিখাৰ কাৰণে কি হৈছিল মই আৰম্ভণিতে তোমালোকক কৈছিলো যে প্ৰথম দুটাৰ অনুপাতটো তিনি নম্বৰটো এক দুই তিনি চাইন কছ টেন চাইন বাই কছ কৰিলে কি হয় টেন হয় গতিকে ইয়াত হৰণ হৈয়ে আছে এইডাল যদি আমি লাইনডাল হৰণ হ'ব বুলি ভাবোঁ জিৰ' বাই ওৱান

ইনফিনিটি বা সংজ্ঞাবদ্ধ নহয় হব এতিয়া পোৱাৰ পিছত এইটো এইকেইটা আকৌ তোমালোকে আগৰ নিচিনাকৈ লিখিব পাৰা টেনটোক উল্টা টেনৰ উল্টা এইটো উল্টা দি লিখিব পাৰা নতুবা এইটো আকৌ মনত ৰাখিলে হল যে চাইনৰ পিছত কচটো যেনেকে আমি উল্টা ফালৰ পৰা লিখি আহিছিলো এতিয়া কটটো আমি উল্টা ফালৰ পৰা লিখি আহিব পাৰো চোৱা এইটো কট জিৰ'ত কি হ'ব এতিয়া এইটো কি হৈছিল সংজ্ঞাবদ্ধ নহয় অৰ্থাৎ ইনফিনিট হয় নাই তাৰপিছত ৰুট থ্ৰী তাৰপিছত ওৱান তাৰপিছত আকৌ এইটো ওৱান বাই ৰুট থ্ৰী আকৌ এইটো জিৰ' হয়নে ছেকেণ্ড লাইনটো তাৰমানে টু ফ'ৰ আকৌ ছিক্সটো আহিব ছিক্স লাইনটো আমি সেনেকৈ উল্টা উল্টাকৈ লিখিব পাৰোঁ এতিয়া চাইন কচ টেন হ'ল হয়নেকটো কৰা এইটো উল্টাই দিয়া ওৱান বাই ওৱান মানে ওৱান থাকিল হয়নে হয়নে এইটো উল্টাই দিয়া ৰুট থ্ৰী বাই টু আছিল টু বাই ৰুট থ্ৰী

টু তাৰপিছত ৰুট টু তাৰপিছত টু বাই ৰুট থ্ৰী তাৰপিছত ৰাখিব সহজ জিৰ' ওৱান বাই টু ওৱান বাই ৰুট টু ৰুট থ্ৰী বাই টু আৰু লাষ্টতো ওৱান প্ৰথম আৰু লাষ্টতো জিৰ' আৰু ওৱান সেই দুটা মনত ৰাখিলে বাকী চাৰি তিনিটা মনত ৰাখিলে হৈয়ে যায় এক নম্বৰ আৰু এটা খুব মানে পৰীক্ষাত সময় নালাগে কৰিব পাৰা নতুবা এতিয়া যদি আৰু এটা প্ৰচেছ আছে কি একদম সহজ প্ৰচেছ তুমি জিৰ' ওৱান টু থ্ৰী ফ'ৰ পতাকৈ বেছি সময় নালাগে পতকত কৰিব পাৰা তোমালোকৰ পৰীক্ষাৰ কৰি লব পাৰি এইকেইটা হৰণ কৰিলে আৰু হৰণ কৰি বৰ্গমূল লাগে চাৰিৰে হৰণ কৰা জিৰোয়ে হল গতিকে জিৰ'ৰ বৰ্গমূল জিৰোয়ে ওৱান বাই ফ'ৰ তাৰ বৰ্গমূললৈ কি হব ওৱানৰ বৰ্গমূল ওৱান চাৰিৰ বৰ্গমূল দুই দুইৰ বৰ্গমূল দুল টু বাৰু কটা কাটি কৰা আগতে

সেইখিনি কথা মনত থাকিবই আৰু কিবা কাৰণত মনত নাথাকিলেও জিৰ' ওৱান টু থ্ৰী ফ'ৰ লিখিবা প্ৰত্যেকটোক চাৰিৰে হৰণ কৰিবা হৰণ কৰি তাৰ বৰ্গমূল উলিয়াবা হ'ব প্ৰথমটো জিৰ' হ'ল ওৱান বাই টু হ'ল চাৰি বৰ্গমূল দুই আৰু চাৰি কাট কাটি গল ওৱান বাই টু হ'ল তাৰ বৰ্গমূল হ'ল ওৱান বাই ৰুট টু থ্ৰী আৰু ফৰৰ থ্ৰীৰ বৰ্গমূল হল ৰোড থ্ৰীয়ে থাকিল ফুৰৰ বৰ্গমূল টুপ চাৰি চাৰি কটা হল ওৱান ওৱানৰ বৰ্গমুৱান এইখিনি কৰোঁতে আধা মিনিট সময় লাগে খুব বেছি নালাগে তথাপি মই কৈছোঁ আধা মিনিট সময়ত গতিকে আধা মিনিট সময়ত তুমি গোটেইখিনি ষ্টেবুলৰ মানটো উলিয়াই লব পাৰা আৰু পৰীক্ষাত তোমাৰ যিমানলৈ থাকে সিমানলৈ উলিয়াবা তোমাৰ যদি পৰীক্ষাৰ পেপাৰখনত টেনতেহে গৈছে তুমি কত চেক ক চেক উলিয়াবৰ দৰকাৰ নাই এইটো সাধাৰণ বুদ্ধি এটা আৰু পাৰিবা নহয় পাৰিবা দিয়া এতিয়া ভালকে চাবা আৰু তাৰ পিছত এইখিনি কথা মই অকণমান ভালকে হেৰি কৰি দিলো এতিয়া ছাৰে তোমালোকক অংক খিনি কৰাইছিলে হয় নে নহয় তথাপি তোমালোকৰ যিহেতু তোমালোকে এক্সেচাইজ এইট পইণ্ট টুৰ এক্সাৰচাইজ ছাৰে কৰি দিছে এইখিনি বহুতখিনি হ এতিয়া এইট পইণ্ট টুৰ তোমালোকে যিমানখিনি পাৰা মোক অংকখিনি কৰি এবাৰ তোমালোকে হোৱাটছআপত দিবা তথাপি মই কেইটামান বাছি দিওঁ নেকি তোমালোক সম কৰি দিছে তথাপি মই সময়ৰ হিচাপত কেইটামান বাছি দিছো তোমালোকে এইকেইটা কৰি দেখুৱাবা মোক ওৱানৰ তোমালোকে কৰিবা ওৱানৰ এক নম্বৰটো কৰিবা চিনি নম্বৰটো কৰিবা বেছি নিদিও নহলে মোৰ আকৌ চাওঁতে দিগদাৰি হব নহয় তোমালোকে বহুতে যে বিলাক দি আছা শুদ্ধ উত্তৰ তোমালোকে এইখিনি পাৰিবাই নহয় নালাগে নেকি দুই নম্বৰটো দুই নম্বৰটো নিজে নিজে কৰিবা এৰ আছে চেক কৰি লবা শুদ্ধ হৈছে নে নাই তিনি নম্বৰটো important এইটো কৰিবা তিনিৰ এক দুই দুইটাই কৰিবা খুব important বুজি পালা ইম্পৰ্টেণ্ট আৰু তেনেকুৱা এটা উদাহৰ উদাহৰণটো নাই যদিও তোমালোকে তেজপেপাৰত চাবা এনেকুৱা ধৰণৰ অংগ বহুত কেইটা আছে সেই গোটেইকেইটা কৰিবা হ'ব এইখিনি কৰি দিলেই হ'ব এই ফ'ৰ পইণ্ট এইট পইণ্ট টু টু তোমালোকৰ চালা কৰি দিয়া আৰু এইখিনি তোমালোকক হোমৱৰ্ক কৰি দিলে মই বুজি পাম তাৰপিছত মই নেক্সট ডে তোমালোকৰ নেক্সট চেপ্তাৰটো ইউজ কৰিম মানে শিকিম এতিয়া তোমালোকে যিখিনি হোমৱৰ্ক আছে আগৰ নিচিনাকৈ গোটেইখিনিয়ে মোক হোমৱৰ্কখিনি কৰি দিবা তোমালোকে আগৰ যিখিনি হোমৱৰ্ক কৰি দিছা মই তোমালোকক চাই দিছোঁ নিশ্চয় গম পাইছা ইমান বিভিন্ন জিলাৰ পৰা মোলৈ আহিছে গতিকে আটাইকে মই ধন্যবাদ জনাইছোঁ আৰু তোমালোকৰ এই সহায়ৰ কাৰণে মই উৎসাহিত হৈছোঁ আৰু এইখিনি দিবা মোক মই তোমালোকক চাই দিম আজিলৈ সময় হ'ল ইয়াতে এৰিছোঁ নেক্সট আৰু মঙ্গলবাৰে তোমালোকক লগ পাম হ'ব তার আগতে মোক হোমওয়ার্কি করে দেখাব ঠিক আছে থ্যাংক ইউ